Hi everyone, here is Mazat Mosuzata. Another video of Nago Punova Sagatam Zanesu. Our Etia is a dinner dosta. Our Amar breakfast kora hoigul already. Our Etia Moisao kitchen like around Lorella Tipoe Mukotogasamazi Duporia Palak Paneer kam he paneer kab halpe. So Palak Paneer Panavala Kuse, a hippala hi Palak Paneer of Hatkabo Titiale Mobaviluki Bohutin YouTube. Top video diana bohutine hoy gol to bhabisu aji jetia mo palak paneer recipe tu banaisu tele apnalok logo share koru apnalake tu palak paneer banaise kintu ji hokole moi janekai banaisu tene dore sake kichu mane nobonabo pare ji hokole moi bonua dore nai bonua ebar bonai khai sabo kenekua lage aru muk pisat comment section at janabo tetiale deri nokoru ako 12:30 school chuti hobo je tu ako hi tak anibole jabo lagibo hi ahie pabo hi to jaldi jaldi jam bolo kitchen le Palak paneer banavole. Moi palak paneer banabo karone prothomote moi pani kini gorom korilesu fry panet aru moi tat 500 gram paleng hak di disu aru ekini moi 1.5 minute homoy just boil paneer rakhi thom ekebare boil koribo nalage eya mu boil hua hoi goise 1.5 minute pichot moi e paleng hak kini ice water dim mane moi freezer pura pani rakhisu aru freezer panit moi eya thanda hobo kane rakhi disu aru etia e palak paneer banabo kane moi loisu e phale ek pua paneer dutta pyas mihi ke kati loisu nohoru kuti loisu ada akon horu horu ke kuti loisu butter loisu jira guri loisu guta jira loisu aru logot loisu red chili powder aru nimokh egita ingredient loisu moi palak paneer banabo kane etia paleng hak kini jehetu ঠান্ডা হৈছে এতিয়া মই হাতৰে চেপি এখন প্লেটত ৰাখি লৈছো আৰু এতিয়া এই পালেংহাকখিনি মিক্সিত গ্ৰেণ্ড কৰি লম এয়া মোৰ পালেংহাকখিনি পিছা হৈ গৈছে ইয়াছ ইমান ধুনিয়া পিউৰি হৈছে এতিয়া মই এই বাটি এটাত উলিয়াই লৈছো আৰু আনফালে মই এখন ফ্রাই পেনত অলপ দিছো মানে হাফ টিস্পুন মান মই ৰিফাইন তেল দিছো বেছি নাই দিয়া যিহেতু ইয়াত মই বাটাৰ দিম আৰু এতিয়া মই ইয়াত তেলখিনি গৰম হোৱাত আধা চামচ গুটা জিৰা দিছো আৰু এতিয়া গুটা জিৰাখিনি গৰম হোৱাত মই দিম 2 চামচ বাটাৰ এয়া মই বাটাৰ দি ললো আৰু এতিয়া গুটেখিনি ভালকৈ অকণমান ভাজি লম ভাজি লোৱাৰ পিছত মই যিখিনি নহৰু কুটি লৈছিল হৰ হৰকে সেই নহৰুখিনি দি দিম আৰু এখিনি অলপ ৰঙা হোৱাকে ভাজিম নহৰুখিনি আৰু তাৰ পিছত দিম আদা যিখিনি মই হৰ হৰকে কুটি ৰাখিছিলোঁ এতিয়া মই যি দুটা পিয়াজ মিহিমিকে কাটি ৰাখিছিলোঁ সেইকেইটা এতিয়া ইয়াত দি লম আৰু দি পেলাই একদম এটা ধুনীয়া গোল্ডেন ব্ৰাউন হোৱাকে মই এই গুটেখিনি ভাজি লম আৰু এটা কথা ইয়াতে কৈ থওঁ যে যেতিয়া তেল বা বাটাৰত প্ৰথমতে নহৰু দিয়া হয় তাৰ স্মেলটো বহুত ধুনিয়া হয় আৰু মই তেনেকৈ আগতে নহৰু আৰু আদা দি পেলাই পিছত পিঁয়াজ দি চব্জি বনালে মই ভাল পাওঁ সেইকাৰণে মই এনেদৰে বনাইছোঁ এয়া মই ধুনীয়াকৈ এটা বাদামী ৰং হৈ গৈছে এতিয়া মই যিখিনি পালেং শাক পিচিছিলোঁ সেয়া পিউৰিখিনি মই ইয়াত দি দিছোঁ আৰু এতিয়া মছলাৰ সৈতে গোটেইখিনি অকণমান সময় ভাজি থাকিম এয়া ইয়াত এতিয়া মই দিম সোৱাদ অনুসৰি নিমখ আৰু লগতে দিম ৰেড চিলি পাউডাৰ আৰু অকণমান জিৰা গুড়ি দিছোঁ হাফ টিস্পুনতকৈ কম দিছোঁ এয়া এতিয়া মই এই গোটেইখিনি ভালদৰে অলপ দেৰি ভাজি থাকিম পালেংখিনি ভালকৈ ভাজ খাবৰ কাৰণে মই অকণমান সময় ঢাকোন লগাই দিম আৰু এয়া মোৰ পালেংখিনি ভাজ খাই আহিছে যিহেতু এতিয়া মই যিখিনি পনীৰ কাটি ৰাখিছিলোঁ পিচ পিচকৈ সেই পনীৰখিনি দি দিছোঁ আৰু আপোনালোকে অকণমান ফ্ৰাই কৰি পেলাই পনীৰ দিব পাৰে কিন্তু মই এনেদৰে কেঁচাকৈ পনীৰ দিলে ভাল পাওঁ পালক পনীৰ কাৰণ পনীৰৰ যিটো মালাই টেষ্ট সেইটো এনেদৰে দিলে ধুনীয়াকৈ মুখত লাগে আৰু বহুতে বিলাহী দিয়ে মছলা দিয়ে কিন্তু মই ইয়াত একো দিয়া নাই আপোনালোকে ভাবিছে চাগে কেনেকুৱা হ'ব কিন্তু বিশ্বাস কৰক এনেদৰে এবাৰ বনাই খাব তেতিয়া গম পাব ইয়াৰ পালেং বাটাৰ আৰু লগতে পনীৰৰ যিটো টেষ্ট হয় বহুত ধুনীয়া হয় আৰু মুখত লাগি যায় এয়া মোৰ পালক পনীৰ ৰেডি হৈ গৈছে এয়া মই অকণমান ধনিয়া পাত ওপৰত দি দিছোঁ আৰু এয়া এতিয়া মই ছাৰ্ভ কৰিম এটা বাটিত এয়া আপোনালোকে ইয়াত ক্ৰীম দি গাৰ্নিছ কৰিব পাৰে
এটা বহুত ধুনিয়া লাগিব মই ক্রিম দিয়া নাই এয়া মোৰ পালক পনীৰ ৰেডি হৈছে কেনেকুৱা লাগিছে প্লিজ কমেন্ট সেকশনত জনাব আজি মোৰ পালক পনীৰ বনোৱা ৰেচিপিটো আপোনালোকক কেনে লাগিলে প্লিজ কমেন্ট সেকশনত জনাব বুলি আশা কৰিলো আৰু এতিয়া বাজিছে এটা আৰু মই যাব খুজিছোঁ এতিয়া ৰাঞ্চুক আনিব কাৰণে কি আহি আছে তেলে লগতে আপোনালোককো লৈ যাওঁ যাওঁ বোলো ৰাঞ্চুক লৈ আহোঁ দে প্ৰাঞ্চু আহিলে স্কুলৰ পৰা আৰু এতিয়া প্ৰাঞ্চু কেনেকুৱা হ'ল স্কুল ভাল ভাল হ'ল আৰু আজি স্কুলত কিবা কৰাইছে নেকি আৰু তুমি যে ৰাতিপুৱা যিটো ফৰ্মাইজ কৰিছিলা সেইটো ৰেচিপি বনা হৈ গৈছে দেখাব লাগে এতিয়া যাওঁ ঘৰলৈ তাক লৈ পেলাই অলপ ফ্ৰেছ কৰাই লাঞ্চ চাঞ্চ কৰি অকণমান দেৰি খুৱাই দিম আৰু লগতে আজি মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনে লাগিলে প্লিজ কমেণ্ট ছেকশ্যনত জনাব বুলি আশা কৰিলোঁ আৰু লগতে আজি মোৰ ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ যদিহে আজি মোৰ ব্লগটো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু লগতে আপোনালোকৰ ভিতৰত কোনোবাই যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই বাই